শিক্ষক কীৰ্তনপুৰ আহিছিলোঁ প্ৰধান শিক্ষকক আমি সহকাৰী শিক্ষক যিমান দিন আছোঁ গোটেইখিনিয়ে মানে তেখেতক মানে কথাটো আমি দাবী ধৰোঁ যে আপুনি বনিয়াদী আঁচনিত টকা আছে তাৰ পৰা হ'লে বেঞ্চখিনি বনাই দি ল'ৰা ছোৱালীক পঢ়াৰ এটা কৰি দিব লাগে আৰু ল'ৰা ছোৱালী পঢ়াৰ সময়ত কোনো ধৰণৰ ফেনৰ যোগান নাই কিন্তু প্ৰধান শিক্ষকে কোনো শিক্ষকৰ লগত আলোচনা বিলোচনা নকৰাকৈ তেওঁৰ খেয়াল কুচি মতে তেওঁ অকলেই কাম বন কৰি আছে এতিয়া কমিটি জানে না নাই সেই কথাটো আমাৰ হিচাপত জনা নাই আগৰ প্ৰাক্তন প্ৰধান শিক্ষক 286,000 টকা তেখেতে একাউণ্টত থৈ গৈছিল কিন্তু সেইখিনিও আমাৰ সহকাৰী শিক্ষকৰ লগত এইজন প্ৰধান শিক্ষক কোনো ধৰণৰ আলোচনা বিলোচনা কৰা নাই তেওঁ যিখিনি কাম কৰি আছে তেওঁৰ নিজৰ খেয়াল কুচি মতেই কৰি আছে গতিকে ল'ৰা ছোৱালী যদি প্ৰধান শিক্ষকক সোধে যে ছাৰ আমাক বেঞ্চ বনাই দিব লাগে প্ৰধান শিক্ষক ল'ৰা ছোৱালীবিলাকক বোলে কৈ থাকে যে তোমালোকে বস্তা বিচাৰি বহা এনেধৰণৰ ভাষা তেখেতে প্ৰধান শিক্ষক গতিকে এতিয়া আমাৰ সহকাৰী শিক্ষক সকলোৱে এনে আলোচনা বিলোচনা কৰি থাকে তেখেতক কৈ থাকে কিন্তু তেখেত কোনো কথাত মানে কেৰেপ নকৰে কেৰেপ কৰা নাই তে এইখিনিয়ে কথা আমাৰ তেখেতৰ খেয়াল কুচি মতে যে স্কুলখন চলাই আছে এইটোৱে হ'ল অভিভাৱকবিলাক আহি আমাৰ অফিচত এদিন মানে ফেন বন্ধ কৰি দিছে তেতিয়া প্ৰধান শিক্ষকক সুধিছে যে ফেনটো কোনে বন্ধ কৰিলে ল'ৰা ছোৱালীৰ অভিভাৱক কৈছে আমি নিজে বন্ধ কৰি দিছোঁ আপুনি ইমান আৰামত বহি আছে কিন্তু ল'ৰা ছোৱালীবিলাক যে এটা ফেনো আপুনি দিয়া নাই ল'ৰা ছোৱালীবিলাক কেনেকৈ ৰুমত বহি আছে আপুনি এই কথাটো অনুভৱ কৰে নাই তেতিয়া হেডমাষ্টাৰ লাজতে মানে বহি থাকে কোনো ধৰণৰ উত্তৰ নিদিলে কম্পিউটাৰৰ আপোনাৰ 36,000 টকা স্কুলত আহিছে মানে কম্পিউটাৰৰ মেৰামতিৰ কাৰণে 1 পইচাও তেখেতে মানে কম্পিউটাৰ ছাৰক দিয়া নাই কিন্তু কম্পিউটাৰ ছাৰে বাৰম্বাৰ কৈছে যে আপুনি টকা দিয়ক আমি কম্পিউটাৰ মেচিনখিনি আমি ঠিক ঠাক কৰোঁ গতিকে তেখেতে মোক কৈছে যে টকা আছে কিন্তু তেখেতে টকা আছে খালি তাৰ তহবিলতে আছে কিন্তু স্কুলত ইউটিলাইজ কৰা নাই কোনো ধৰণৰ এনে পাৰ্কৰ এটা আহিছিল মানে 25,000 টকা তেওঁ অকলেই কৰিছে কিন্তু কোনো শিক্ষকৰ যে সহায় সহযোগিতা লোৱা নাই তেওঁৰ খিয়াল খুচি মতে যি ইচ্ছা তাকে কৰি আছে ইভাৱে মানে এই আপোনাৰ যিটো প্ৰাক্তন কমিটি আছে সেই কমিটিটো ডিজল্ভ হৈ যোৱাৰ পিছত ৰাইজে বিভিন্ন অভিযোগ মানে 2 দিন মিটিং কৰা সত্ত্বেও মানে কমিটিটো ফৰ্ম কৰিব পৰা নাছিল যিজন সভাপতি আহিছিল তেখেতে ৰিজাইনেশ্যন দিয়াৰ পিছত আকৌ নতুনকৈ সভাপতিজন আহিছে কিন্তু এতিয়াও বাকী সদস্যখিনি তেখেতে বাছনি কৰি যে কমিটি এপ্ৰুভ আনা আজিলৈকে আনা ৰাইজে বিচাৰিছে কিন্তু তেখেতে আজিলৈকে হিচাপ নিকাচ দিয়া নাই প্ৰধান শিক্ষকৰ নাম কি পৰিমল নৱমৰ পৰা দ্বাদশ শ্ৰেণীলৈকে নীট জিডাব্লিউ APSC আৰু অন্য নিযুক্তি পৰীক্ষা সম্পূৰ্ণ পাঠ্যক্ৰম এতিয়া পাব কেৱল স্কডেমি এপত এতিয়া পঢ়া হ'ব সহজ